চারিখনকৈ ৰাজ্যৰ নিৰ্বাচনী ফলাফল ঘোষণাৰ বাবে আৰু কেইটামান মুহূৰ্ত বাকী আছে ইতিমধ্যে ভোট গণনা হৈ আছে দৰ্শকসকল ৰাজস্থান জি ৰাজস্থানৰ অশোক গেহলটৰ চৰকাৰ দপদপনি চলি থাকে আৰু সেই ৰাজস্থানত এইবাৰ বিজেপিৰ দপদপনি চলিবলৈ আৰম্ভ হৈছে তাৰ লগতে বিজেপিয়ে ছত্তীশগড় মধ্যপ্ৰদেশ আৰু ৰাজস্থানত এতিয়া ক্ষমতা দখল কৰিব পাৰে আৰু সেমি ফাইনেল বুলি কোৱা হৈছে জি সেমি ফাইনেলক লৈ এতিয়া সমগ্ৰ দেশত উৎকণ্ঠাৰে বাট চাই আছে বর্তমান সময়লৈকে তিনিখনকৈ ৰাজ্যত বিজেপি আগবাঢ়ি আছে বিজেপিয়ে আগবঢ়াৰ লগতে যি ৰাজস্থানত অশোক গেহলটৰ চৰকাৰ আৰু অশোক গেহলটৰ বিৰুদ্ধে কোন আছে মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী শচীন পাইলট সেইহতে আপডেট জনাম ছত্তীশগড়ৰ আপডেট আছে আমাৰ হাতত তেলেংগানাৰ আপডেট আছে কিন্তু ৰাজস্থান আৰু মধ্যপ্ৰদেশত আটাইতকৈ এতিয়া যুদ্ধ তীব্ৰতৰ হৈছে বেটল অফ ষ্টেটত প্ৰথমটো আপডেট আপোনালোকৰ মাজত ৰিজাল্ট ব্ৰেকিং তিনি ৰাজ্যত চলি মোদীৰ মেজিক তিনিখন ৰাজ্যত মোদীৰ মেজিক চলিছে এই মুহূৰ্তত মেজিক নাম্বাৰ অতিক্ৰম কৰিছে ডাঙৰ খবৰ জনাইছে এই মুহূৰ্তত আপোনালোকক ৰাজস্থান ছত্তীশগড় মধ্যপ্ৰদেশ বিজেপিৰ বৃহৎ অগ্ৰগতি ৰাজস্থান ছত্তীশগড় মধ্যপ্ৰদেশত বিজেপিৰ বৃহৎ অগ্ৰগতি বহু দূৰলৈ আগবাঢ়ি গ'ল আৰু কেৱল তেলেংগানাত বৃহৎ ব্যৱধানত আগবাঢ়ি আছে কংগ্ৰেছ তেলেংগানাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীও নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈছিল কিন্তু তেলেংগানাত বিজেপিয়ে বলে পৰা নাই এই মুহূৰ্তলৈকে আৰু কংগ্ৰেছক ধূলিচ্ছাদ কৰি পুনৰ এইবাৰ বিজেপিৰ অগ্ৰগতি দেখিবলৈ পোৱা গৈছে মধ্যপ্ৰদেশত এশ বাষষ্ঠিখন আসনত প্ৰগ্ৰেছ কৰি আছে বিজেপিয়ে আৰু বিজেপিৰ বিপৰীতে কংগ্ৰেছে আগবাঢ়ি আছে 65খন আসনতহে আৰু তৃতীয়টো খবৰ জনাই আছো ৰাজস্থানত 112খন আসনত বিজেপিৰ অগ্ৰগতি ৰাজস্থানত এতিয়া 100% দৰ্শকসকল 100% এতিয়া চিয়'ৰ হৈ গৈছে যে ৰাজস্থানত বিজেপি এইবাৰ চৰকাৰ গঠন কৰিব আৰু কংগ্ৰেছে মাত্ৰ 70খন কংগ্ৰেছে ৰাজস্থানত মাত্ৰ 70খন আসনতে বৰ্তমান সীমাবদ্ধ হৈ আছে অগ্ৰগতি হৈ আছে কিন্তু 70খন আসনত সীমাবদ্ধ হৈ আছে আৰু ছত্তীশগড়ত বিজেপিয়ে ভাল অগ্ৰগতি লাভ কৰিছে তেলেংগানাত 66খন আসনত অগ্ৰগতি কৰিছে এইবাৰ কংগ্ৰেছে নতুন আপডেট যি 4খন ৰাজ্যৰ নিৰ্বাচনীৰ ভোট গণনা হৈ আছে আজি 3 ডিচেম্বৰ 5খন ৰাজ্যৰ কথা আছিলে ইতিমধ্যে আপোনালোকে হয়তো গম পায় মিজোৰামৰ যি ৰিজাল্ট সেয়া অহা কাইলৈ দিয়া হ'ব কিন্তু এই মুহূৰ্তত কংগ্ৰেছক ধূলিচ্ছাদ কৰি পুনৰ পদুম ফুলিব ৰাজস্থানৰ এইবাৰ পদুম ফুলিব অশোক গেহলটে যি ৰাজস্থানৰ মহিলাসকলক নিৰ্বাচনী প্ৰতিশ্ৰুতি দিছিলে দৰ্শকসকল সেই নিৰ্বাচনী প্ৰতিশ্ৰুতি এতিয়া অসাৰ হোৱাৰ দিশে কাৰণ ৰাজস্থানৰ এতিয়া বিজেপিয়ে দপদপাই আছে যি আপোনালোকক সমীক্ষা দেখুৱাই আছোঁ যি আপোনালোক বিজেপিৰ বিপৰীতে যি কংগ্ৰেছে আগবাঢ়ি আছে ইফালে তেলেংগানাত আৰু ইফালে যি তেলেংগানাত যিহেতু সৰ্বাধিক প্ৰচাৰ তেলেংগানাত চলোৱা হৈছে কৰ্ণাটকৰ পাছত কংগ্ৰেছৰ দ্বিতীয়টো টাৰ্গেট আছিল তেলেংগানা তেলেংগানাত যেতিয়া কংগ্ৰেছে নিৰ্বাচনী প্ৰচাৰ চলালে কেইবাটাও বৃহৎ ঘোষণা গেৰাণ্টি কংগ্ৰেছে কি গেৰাণ্টি দিয়া হয়তো আপোনালোকৰ মুখস্থ হৈ গৈছে এই মুহূৰ্তত 200 ইউনিট বিনামূলীয়া বিজুলী যুৱক যুৱতীৰ বাবে সংস্থাপন স্কুলীয়া ছাত্ৰ ছাত্ৰী মহাবিদ্যালয় ছাত্ৰ ছাত্ৰীসকলৰ বাবে বিনামূলীয়া শিক্ষা চিকিৎসাৰ ক্ষেত্ৰত আৰু মহিলাসকলক 10,000 টকা ৰন্ধন গেছৰ 500 টকাৰ ৰন্ধন গেছ তেলেংগানাত সেই কংগ্ৰেছে গেৰাণ্টি পূৰণ কৰিবলৈ যাব নেকি আৰু বেছি সময় নাই আৰু কিছু সময়ৰ পাছতে হয়তো সেই খবৰ আহিব পাৰে আৰু যি যুদ্ধভূমি 5খন ৰাজ্যৰ নিৰ্বাচনৰ মাজত আজি 3 ডিচেম্বৰ আজি দেওবাৰৰ দিনটোত 4খন ৰাজ্যৰ নিৰ্বাচনী ফলাফল ঘোষণা কৰা হ'ল মিজোৰামত কিয় নিৰ্বাচনী ফলাফল ঘোষণা কৰা হ'ল তাৰ বিষয়ে এতিয়া নকওঁ আপোনালোকক আপোনালোকে হয়তো গম পাইছে আমি বাতৰি পৰিৱেশন কৰিছোঁ আৰু পুৱাৰে পৰাই যিসমূহ আপোনালোকক আপডেটছ দি আছোঁ সেই আপডেটসমূহ এতিয়া দেখিবলৈ পোৱা গৈছে আপডেটৰ ভিতৰত এতিয়া বহু যুদ্ধ চলি আছে ছত্তীশগড়ত 53খন আসনত আগবাঢ়ি আছে আৰু কংগ্ৰেছ 34 গতিকে বৃহৎ এটা সংখ্যাৰ ব্যৱধান দেখিবলৈ পোৱা গৈছে তেলেংগানাত কংগ্ৰেছ আৰু বিজেপিৰ মাজত বৃহৎ বিজেপি মাত্ৰ 9 তেলেংগানাত বি আৰ এছ আৰু কংগ্ৰেছৰ মাজত এতিয়া আসন আগবঢ়াৰ ক্ষেত্ৰত তুমুল ৰণ চলি আছে গতিকে বহু এতিয়া কংগ্ৰেছৰ সমৰ্থক কংগ্ৰেছৰ যি মুখ্য কাৰ্যালয় দিল্লীত কংগ্ৰেছৰ মুখ্য কাৰ্যালয়ত আনন্দ উল্লাস তেলেংগানাক লৈ বিজেপিৰ মুখ্য কাৰ্যালয়ত আনন্দ উল্লাস মধ্যপ্ৰদেশ আৰু ৰাজস্থানক লৈ গতিকে নিৰ্বাচনী সমীক্ষা অন্তত এক্সিট পলৰ অন্তত এয়া আজি ৰিজাল্ট প্ৰকাশ পাবলৈ গৈ আছে ফাইনেল ৰিজাল্ট আৰু কিছু সময়ৰ পিছতে আহি পৰিব মুঠৰ ওপৰত চাওক এই যিসমূহ দৃশ্য আপোনালোকে দেখি আছে এই দৃশ্যসমূহ এয়া আনন্দ আতচবাজি ফুটাইছে পতাকা ফুটাইছে কংগ্ৰেছৰ সমৰ্থক বিজেপিৰ সমৰ্থক সকলোৱে পৃথকে পৃথকে তেওঁলোকে আনন্দ উল্লাস কৰিছে নিজৰ মাজত আৰু বহুতে মন্তব্য প্ৰদান কৰি আছে
গটিকে তেনে স্থলত এতিয়া আপোনালোকে কক দৰ্শকল পাঁচখন ৰাজ্যৰ নিৰ্বাচন হল 7 নৱেম্বৰ তাৰিখৰ পৰা নিৰ্বাচনৰ ভোট দান প্ৰক্ৰিয়া আৰম্ভ হৈছিল আজি 3 ডিসেম্বৰ চাৰিখন ৰাজ্যৰ নিৰ্বাচনী ফলাফল ঘোষণা কৰা হল কিন্তু তাৰ মাজতে এতিয়া দেখিবলৈ পোৱা গৈছে তেলেঙ্গানাত কংগ্ৰেছ যাব এতিয়া কংগ্ৰেছে চৰকাৰ গঠন কৰিবলৈ গৈ আছে ছত্তীশগড়ত বিজেপিয়ে নতুনকৈ চৰকাৰ গঠন কৰিবলৈ গৈ আছে ৰাজস্থানত কংগ্ৰেছক ভুলিছাত কৰি বিজেপিয়ে চৰকাৰ গঠন কৰিবলৈ গৈ আছে আৰু মধ্যপ্ৰদেশত বিজেপি সরকার আছে পুনৰবাৰ বিজেপিয়ে এইবাৰ মুখ্যমন্ত্রীৰ পদত পুনৰবাৰ শিবৰাজ সিং চৌহান অধিষ্ঠিত হবলৈ গৈ আছে প্ৰায় ৰিজাল্ট আপোনালোকে হয়তো পাইছে জি কংগ্ৰেছে বিজেপি কংগ্ৰেছ আৰু বিজেপিৰ মাজত জি ৰণ এটা বহু সংখ্যাৰ ব্যৱধান বিআরএছ আৰু কংগ্ৰেছৰ মাজত এতিয়া তুমুল ৰণ চলি আছে তেলেঙ্গানাত কৰ্ণাটকৰ পাছত তেলেঙ্গানা দখল কৰিবলৈ এবাৰ কংগ্ৰেছ গৈ আছে গতিকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী পুনৰবাৰ প্ৰধানমন্ত্ৰীৰ পদত অধিষ্ঠিত হবলৈ গৈ আছে আৰু এয়া বহুতে ধাৰণা কৰিছে যে অলৰেডি ৰিজাল্ট ওলাই গৈছে অলৰেডি ৰিজাল্ট ওলাই গৈছে ৰাজস্থানত বিজেপিয়ে চৰকাৰ গঠন কৰিব মধ্যপ্ৰদেশত বিজেপিয়ে চৰকাৰ গঠন কৰিব কিন্তু তেলেঙ্গানাত বিজেপিৰ একেবাৰে নগণ্য সংখ্যক ডবল ডিজিট এতিয়ালৈকে গৈয়ে পোৱা নাই তেলেঙ্গানাত বিজেপিয়ে তেলেঙ্গানাত বৃহৎভাৱে নিৰ্বাচনী প্ৰচাৰ চলাইছিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে হাজাৰ হাজাৰ জনতাৰ আগত ভাষণ প্ৰদান কৰিছিল প্ৰধানমন্ত্ৰীগৰাকী নিজে গৈ তেলেঙ্গানাবাসী ৰাইজৰ আগত প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে কংগ্ৰেছক তোলা ধুনা দিছিলে কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে বিজেপিৰ এতিয়া ডবল ডিজিট সংখ্যা অতিক্ৰম কৰে ডবল ডিজিট চুবই পৰা নাই বিজেপিৰ যি আসনৰ সংখ্যা গতিকে কংগ্ৰেছত এতিয়া আনন্দ উল্লাস আৰু ভূপেন বৰা আমাৰ অসমৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ৰাতিপুৱাই গৈ মন্দিৰত পূজা অৰ্চনা কৰিছে আৰু কংগ্ৰেছৰ তৰফৰ পৰা ৰাজ্যিক কংগ্ৰেছৰ তৰফৰ পৰা কোৱা হৈছিলে যে আমি পুৱাৰে পৰাই ফটকা ফুটাম কিন্তু এতিয়ালৈকে 2 বাজিব হ'ল এতিয়ালৈকে কিন্তু ফটকা ফুটা নাই আৰু ভূপেন বৰাই মন্তব্য প্ৰদান কৰিছে আমি যিখিনি আসন পাওঁ তাতে সীমিত থাকিলেই হ'ল গতিকে এয়া চাওক আৰু মধ্যপ্ৰদেশত যি আপডেট মধ্যপ্ৰদেশত আপোনালোকে দল দল পটপটকৈ ওলাই পৰিছে 100% প্ৰায় হৈ গৈছে শিবৰাজ সিং চৌহানে পুনৰবাৰ মুখ্যমন্ত্ৰী হোৱাৰ পথত আৰু 161 কংগ্ৰেছৰ 66 আৰু অন্যান্য মাত্ৰ 3 আৰু তেলেংগানাত বিআরএছ 39 কংগ্ৰেছ 65 বিজেপি 09 আৰু অন্যান্য 06 ছত্তীশগড় 54 কংগ্ৰেছ 33 আৰু অন্যান্য 3 ৰাজস্থানত 113 বিজেপি 113খন আসনত অগ্ৰগতি 113খন ট্ৰিপল ডিজিট দৰ্শকসকল ট্ৰিপল ডিজিট নাম্বাৰ অতিক্ৰম কৰিছে কংগ্ৰেছ তাৰ বিপৰীতে মাত্ৰ ডবল ডিজিট আছে 70 আৰু অন্যান্যও কিন্তু ভাল ফলাফল দেখুৱাইছে এই মুহূৰ্তত ৰাজস্থানত যিসকল আঞ্চলিক দল আছে যিসমূহ সেই দলসমূহে কিন্তু বেটেল অফ ষ্টেটত যিখন যুদ্ধ চলি আছে নিৰ্বাচনী যুদ্ধ ফলাফল ঘোষণাৰ যুদ্ধ তাত কিন্তু এতিয়া অন্যান্য দলৰ ৰাজস্থানত ভাল ফলাফল দেখুৱাইছে Thank you.